এতিয়া চিন্তা কৰি লাভ নাই, জি হল হৈ গল। আচ্ছা পেটৰ বিষটো কেনেকুৱা এতিয়া? নাই এতিয়া জোন বাঢ়িছেহে। মই দৰৱ লিখি দিম, খালে আৰাম পাব। তোমাৰ লগত মোৰ বিশেষ কথা কেইটামান আছে। কি কথা? কথাবোৰ কিন্তু ছিক্ৰেট হয়, কাকো নক'বা। কিন্তু নকওঁ। কেনেকুৱা কথা? ৰাতি 10 বাজিবৰ হ'ল, এতিয়ালৈকে কাবেৰী অহা নাই। তুমি মাকজনী হৈ খবৰ ৰাখিছানে? শৰ্মিলাৰ লগতে থকা বুলি কৈছিল, ফোন কৰিছিল। নিজৰ ফুলকুমলীয়া ছোৱালীজনীক এৰি সদায় সদায় শৰ্মিলাৰ ৰুমত থকাৰ অৰ্থ কি? মই ভাল পোৱা নাই। তুমি কৈছিলা মোক আৰু মোৰ পৰিয়ালটোক বুজিবলৈ তোমাক কিছু সময় প্ৰয়োজন। মই ভাবোঁ এই ছমাহ যথেষ্ট সময়। আমাৰ ঘৰৰ সকলোৱে তোমাক বুজি পাইছে, মই ভাবোঁ তুমিহে মোক এতিয়াও বুজি পোৱা। অ' তুমি আহিছা? অঁ আহা আহা। ভালে আছে? অঁ ভাল, আহাচোন। অঁ বহা। চিনি পাইছেনে? পাইছোঁ পাইছোঁ, কিয় নাপাম। বিয়াৰ পিছতে পৰীৰ লগত তুমিও আহিছিলা নহয়, সেই যে কেমেৰা। আপোনাৰ কেমেৰালৈকে মনত আছে? আছেতো আকৌ, পিছে তুমি দেখোন আমাৰ ঘৰলৈ নহাই হ'লা। আজিকালি সময় নাপাওঁ নহয় আণ্টি। বান্ধৱী কেনেকৈ আছে, কি কৰি আছে, খা খবৰ লৈ থাকিব লাগে আকৌ। বাৰু আমাৰ এওঁলোকৰ ঘৰৰ ফালে ভাল নহয়? অঁ ভাল ভাল। গুণগুণ, অ' গুণগুণ, কোন আহিছে চোৱাহিচোন, তোমাৰ বন্ধু আহিছে। অ' পিছে তোমাৰ নামটো কি আছে? মোৰ নামটো সিদ্ধাৰ্থ। সিদ্ধাৰ্থ হয়। আগৰবাৰ আহোঁতে কিন্তু আমাৰ ঘৰত একো নোখোৱা কৰি গ'লা, এইবাৰ কিন্তু ভাত পানী খাইহে যাব পাৰিবা। ভাত পানী মই আজি নিজে ৰান্ধিছোঁ। সিদ্ধাৰ্থ তই কেতিয়া আহিলি? এই অলপ আগতে। বান্ধৱী আহিল যেতিয়া, এতিয়া তোমালোক দুটাই কথা পাতা, মই চাহত লাগো। হ'ব ব আকৌ। কি চাই আছ? ব নাই, তেখেতক চাইছো। তোৰ সুখটো দেখি ভাল লাগিছে। তোৰ শাশুমা কিন্তু বহুত সলনি হ'ল, বিশ্বাসে নহয়। আজি কেইদিনমানৰ আগতে আহি যোৱা ঘৰখন এইখন হয়নে নহয়? সেইবোৰ বাদ দেচোন, তই যে কিবা ডাঙৰ কথা এটা ক'বলৈ অহা বুলি কৈছিলি, কি? ক'ম বাৰু, কিন্তু পাছত তই চিন্তা কৰি থাক বুলিহে। তেনেকৈ নক'বিচোন, কিবা ডাঙৰ সমস্যা হোৱা নাইতো। মানে চা ৰুণ, তোৰ কথাবিলাক খুৰাই গম পালে। কি? ৰবিচোন তই ভয় নাখাবি। কেনেকৈ? ময়ো নাজানো, গুৱাহাটীৰ পৰা আহিহে কথাবিলাক গম পালোঁ। আৰু কথাবিলাক অকল খুৰাই নহয়, জেঠাইও গম পালে। জেঠাইটো এইকেইদিন তহঁতৰ ঘৰতে আছে। অ' সিদ্ধাৰ্থ, মোৰ বৰ ভয় লাগিছে শুন। দেউতাৰ বাৰু কথাবোৰ জনাৰ পিছত অৱস্থাটো কি হৈছে? হে ভগৱান, দেউতা এনেই বেমাৰী মানুহ, কোনে ক'লে দেউতাক এইবোৰ? এতিয়া বাৰু দেউতা ধৈৰ্য ধৰ, একো হোৱা নাই খুৰাৰ, চব ঠিকে আছে। কিন্তু কিবা এটা বিপদ হ'ব বুলি ভাবিয়ে ইমানখিনি কথাটো চিন্তা কৰিবই, উপায় নাই। আৰু খুৰাদেউক এইবোৰ কথা কোনো কোৱা নাই, তেওঁ নিজেই সন্দেহ কৰি খুৰীক সুধিলে। আৰু চা, মই ইয়ালৈ অহাৰ বেলেগ এটা উদ্দেশ্য আছে। মই ইয়ালৈ অহাৰ উদ্দেশ্যটো হৈছে খুৰাদেউ সহজ নোহোৱালৈকে এইখন ঘৰৰ কোনো মানুহ যাতে সেইখন ঘৰলৈ নাযায়। তই এইবোৰ ধ্যান ৰাখিবি, বা কৰি হ'লেও যেনেকৈ বুদ্ধিৰে হ'লেও মানুহখিনিক দূৰ ৰাখিবি। খুৰাদেউক পাছত কথাবোৰ ভালকৈ বুজাব পৰা যাব। এতিয়া মানে দেউতা কৈছোঁ দেখোন একো নাই হওক, বুজি নাপাওঁ নেকি? কিন্তু মোৰ কিয় এনেকুৱা লাগিছে দেউতাই যেন? কি হ'ল দেউতাই? নাই মা। মানে খুৰাদেউ আজি আহিম বুলি কৈছিলে, মোৰ আকৌ চাৰিচকীয়া নাই নহয়, কষ্ট নাপাব জানো বাইকত। তাকেই, মই আজি ৰাতিপুৱা গুণগুণৰ লগত কথা পাতিছিলোঁ, বোলো তেখেতসকলক এদিন আমাৰ ঘৰলৈ মাতোঁ নেকি। অঁ হয়, ৰ'বা তেতিয়াহ'লে, এখেতৰ লগত দুই এদিনতে এপাক মাৰিম। মানে খুৰাদেউ কাইলৈ, মানে খুৰাই এইকেইদিনতে গুৱাহাটীলৈ যাব নেকি, মানে পেঞ্চনৰ কামত কেইদিনমান থাকিব চাগে। ইচ ৰাম, দেখিছানে মই প্লেন কৰিলে কিবা এটা গণ্ডগোল হ'বই। অ' গুৱাহাটীলৈ গ'লেতো আমি যোৱা ডেটটো পিছুৱাব লাগিব, তাতকৈ কাইলৈকে এপাক যাওঁ নেকি? কাইলৈ? অঁ কাইলৈ গ'লে তোমাক লগ পাম নহয়। পাব পাব, মই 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 উঠোৱে আৰু। ৰ'বা, ভাত পানী কিবাকণ খাই যোৱা। মইনা, অ' মইনা, তই কিবা কৰি যেনে তেনে মানুহখিনি ধৰি ৰাখিবি, বুজিছনে? চাহ বাকী পাছত দেখা যাব, এতিয়ালৈকে একো হোৱাটো নাই, চিন্তা কৰি নাথাকিবি।
মে আই কাম ইন ম্যাম? ও আহক আহক বহক। আল্ট্রাসাউন্ড রিপোর্টটোর কারণে মই ফোন করেছিল। হয় হয়, রিপোর্টটো মোৰ লগতে আছে। আপোনাৰ লগত মোৰ এটা জৰুৰী কথা আছিল, ফোনত ক'ব নোৱাৰি কাৰণে। আচ্ছা, তেখেতক আপুনি ঘৰত থৈ আহিলে? হয়, কি কথা আছিল? মানে বৌ, কাপোৰখিনি শুকালে, কেইখনমান কাপোৰ শুকোৱা নাই কাৰণে বাহিৰতে মেলি দি আহিছো। কি হ'ল, টোপনি গৈ আছে নেকি? নাই অমনা, গাটোহে দেখোন কিবা বিষাই থকা যেন লাগিছে। মই মাতটো দি আপোনাৰ কেঁচা টোপনিটোহে ভাঙিলো চাগে। নহয় অ', গাটো দেখোন কিবা বৰ বেয়া লাগি আছে। অ', আপোনাৰ জ্বৰ উঠিছে দেখোন, কোৱা নাই কিয়? ক'ব নোৱাৰো, অলপ আগৰ পৰাই কিবা গাটো বৰ বেয়া লাগি আছে। আপুনি চিন্তা নকৰিব, মই বাইদেউক কথাটো কওঁগৈ, দাদালৈকো ফোনটো কৰিব লাগিব, গাটো বেছি গৰম। আপুনি এতিয়া শুই থাককচোন অকণমান। বাইদেউ বাইদেউ, বৰ জ্বৰ উঠিছে। কি, বেছিকৈ উঠিছে নেকি? অঁ, অকণমান বেছিয়েই, আহকচোন আপুনি। গুণগুণ গুণগুণ, অকণমান ভাল পাইছানে? এতিয়া কেনেকুৱা? অঁ মা। হ'ব হ'ব, তুমি উঠিব নালাগে, শুই থাকাচোন, মই মৃত্যুকলৈকে ফোন এটা কৰোঁ। হেল্ল' মা। হেল্ল' মৃত্তিক, তই অফিচতে আছনে? অঁ, অফিচতে আছোঁ, কোৱা। গুণগুণৰ দেখোন জ্বৰ উঠিছে, তই পাৰ যদি অকণমান সোনকালে আহিবিচোন, দেউতাৰ অফিচতে আছে নহয়, পাৰিলে তই। গুণগুণৰ জ্বৰ কেতিয়াৰ পৰা? মই এতিয়াহে গম পাইছোঁ। তুমি চিন্তা নকৰিবা, মই ডক্টৰ কৃপাল কলিতাক ফোন কৰি আছোঁ, তেওঁ চেক আপ কৰিব। ঠিক আছে বাৰু, ৰাখিছোঁ। হেল্ল' ডক্টৰ, তোমাৰ লগত যে মোৰ ইমানবোৰ কথা পাতিব লগা আছে, এনেকৈ শুই থাকিলে কেনেকৈ হ'ব? মই এটা ডিচিশ্যন লৈছোঁ, তুমি যেতিয়ালৈকে সুস্থ হৈ নুঠা মই অফিচলৈ নাযাওঁ, তোমাৰ লগতে থাকিম। কি হ'ল, মই তোমাক কিবা সুধি আছোঁ, একো নোকোৱা কিয়, কি আছে ৰিপৰ্টটোত? ইয়াৰ কাৰণে বিশেষ চিন্তা কৰিবলগীয়া একো নাই, মেডিচিন খালে নহ'ব, এণ্টিবায়'টিকো ল'ব লাগিব, বৰ বেছি চাৰিদিনৰ পিছত তেওঁ নিজে ঠিক হৈ যাব। মৃত্তিকে মোলৈ যেনেকৈহে ফোন কৰিলে মই বোলো ভয়ে খাই গ'লো, কিবা হ'ল, চেম্বাৰত মই পেচেণ্ট এৰি থৈ গুচি আহিছোঁ, তাৰ কথা পেলাবও নোৱাৰি দিয়ক। ব'লক, হাত মুখ ধুই চাহ একাপ খাই ল'ব, মই না আহচোন। তেনেহ'লে মই গৈ থাকোঁ। ঠিক আছে বাৰু, আপুনি অলপ ৰেষ্ট কৰক। ঠিক আছে, আপুনি বহক, গৈ মই গৈ আছোঁ। ঠিক আছে। আৰে তুমি শোৱা, বেছিকৈ গা বেয়া লাগিছে নেকি? চাৰিদিন, চাৰিদিন তোমাক এনেকৈ বিচনাত পৰি থকা মই চাব নোৱাৰোঁ দেই, ক'লেই হ'ল নেকি, মেক্সিমাম এদিন, এদিনৰ ভিতৰতে তুমি ঠিক হ'ব লাগিব, মেডিচিন খোৱা, কেনেকৈ কি কৰা মই নাজানো, তোমাৰ লগত যে মোৰ ইমানবোৰ কথা পাতিব লগা আছে, এনেকৈ শুই থাকিলে কেনেকৈ হ'ব? মই এটা ডিচিশ্যন লৈছোঁ, তুমি যেতিয়ালৈকে সুস্থ হৈ নুঠা মই অফিচলৈ নাযাওঁ, তোমাৰ লগতে থাকিম। কিন্তু তুমি এতিয়া কথা নকবা, ডক্টৰে কি কৈছে, তোমাক ৰেষ্টত থাকিবলৈ কৈছেনে নাই? মই কৈ যাম আৰু তুমি শুনি থাকা। এটা কাম কৰোঁ, মই এবাৰ ডক্টৰক মাত লগাই আহোঁ।
আপুনি অকণমান মোৰ ওচৰতে থাককচোন। ঠিক আছে বাৰু। মইনা হা, তয়ো মানে আজিকালি বৰ অন্যমনস্ক হৈ থাকো দেই। কিয়, কি হ'লনো? কি হ'ল মানে, মই চাহত জালুক দিবলৈ কোৱা নাছিলো? কৈছিলে, কিন্তু জালুক দিয়া চাহ কাপ মই বাৰু ডাক্তৰজনক কেনেকৈ খুৱাওঁ? মই হবলা ডাক্তৰক খুৱাবলৈ জালুক দিবলৈ কৈছিলো। মই কৈছিলো যে আমাৰ সকলোলৈকে জালুক দি চাহ বনা, গুণগুণৰ জ্বৰ, জালুক দিয়া চাহ কাপ খালেহে তাইৰ গাটো ভাল পাব। বাৰু তই এতিয়া বনা সকলোলৈকে। এই মানুহজনীও মানে চেনেহৰ চুমাই নাকতি নিচিঙিলেহে ৰক্ষা, এতিয়া আকৌ এয়া চাহ খাবই নোৱাৰা হ'ল। জ্বৰটো অলপ কমিছে নেকি? কমিছে। কি হ'ল, ফোনটো কাটি দিলে যে? অফিচৰ ফোন আছিল, কিবা ইম্পৰ্টেণ্ট ফোনো হ'ব পাৰে। এইটো সময়ত তোমাতকৈ ইম্পৰ্টেণ্ট জানো কিবা হ'ব পাৰে? অ, মেডিচিন খাবা? আকৌ এইমাত্ৰ দেখোন খাইছিলোঁ, এইবোৰ জানো এনেকৈ বাৰে বাৰে খোৱা বস্তু। হয়তো, কিন্তু তুমি এনেকৈ থকাটো মোৰ সহ্য হোৱা নাই। তোমাৰ কষ্টখিনি পৰা হ'লেতো মই ভগাই ল'লোহেঁতেন। আপুনি মোৰ বেমাৰ দেখি যিমান কষ্ট পাইছে মোৰ বেয়াই লাগিছে। হ'ব দিয়ক, আপুনি কৈছে যেতিয়া মোৰ বেমাৰো সোনকালে ভাল হৈ যাব। আল্ট্ৰাচাউণ্ডৰ ৰিপৰ্টটো আহিলে। সকলো ঠিকে আছেতো? কি আছে ৰিপৰ্টটোত? কি হ'ল, মই তোমাক কিবা সুধি আছো, একো নোকোৱা কিয়? কি আছে ৰিপৰ্টটোত? গুণগুণ, মানে ৰিপৰ্টটোত আহিছে, কি হ'ল ৰিপৰ্টটোত, কি আছে, নোকোৱা কিয়? গুণ, ৰিপৰ্টটোত আহিছে কোৱা, মানে ৰিপৰ্টটো নেগেটিভ আহিছে, তোমাৰ গৰ্ভত থকা সন্তানটো নষ্ট হৈছে। মেট্ৰিকৰ কিছুমান সিদ্ধান্ত মোৰ ভুল যেন লাগে, যেনে গুৱাহাটীৰ ব্ৰাঞ্চৰ কথালৈ ধৰি ল'ব পাৰে। আমাৰ ইয়াত ইমানবোৰ সুযোগ্য কৰ্মচাৰী থাকোঁতে গুৱাহাটীৰ অচিনাকি বন্ধু এজনে কেনেকৈ ইমানবোৰ কাম চম্ভালিব পাৰিব? এতিয়া তুমি যি বিচাৰিছিলা সেইটোৱেই হ'ল। মানুহে নিজৰ সন্তানৰ কাৰণে কিমান ত্যাগ স্বীকাৰ কৰে, আৰু তুমি তুমি মোক বহুত দুখ দিছা পলা। চাওক, ইয়াৰ 15-16 আমাৰ কোম্পানীৰ প্ৰফিট ভাল আছিল, কিন্তু ইয়াৰ 17 প্ৰফিট লাহে লাহে কমি গৈ আছে। ইয়াৰ কাৰণটো কি? আমি মাৰ্কেটিঙত গুৰুত্ব দিয়া নাই নেকি? এই বিষয়বোৰৰ ওপৰত আমি সকলোৱে গুৰুত্ব দিব লাগিব। এনি কুৱেশ্যন? মই এটা কথা জানিব বিচাৰিছোঁ,
যোৱা দুবছৰৰ পৰা আমাৰ কোম্পানীৰ প্ৰফিট লাহে লাহে কমি আহিছে। ইয়াৰ কাৰণ কিন্তু আমি নিজেই। কেনেকৈ? আমি লোৱা সিদ্ধান্ত কিছুমান ভুল আছে আৰু এনেকুৱা সিদ্ধান্ত আৰু হ'বলৈ গৈ আছে। গতিকে এইবোৰ সিদ্ধান্ত আমি এতিয়াই সলনি নকৰিলে আৰু পিছলৈ আমি বেছি লোকচানৰ সন্মুখীন হ'ব লাগিব। অভিমন্যু, বিষয়টো কোৱা। মৃতিকৰ কিছুমান সিদ্ধান্ত মোৰ ভুল যেন লাগে, যেনে গুৱাহাটীৰ ব্ৰাঞ্চৰ কথালৈ ধৰি ল'ব পাৰে। আমাৰ ইয়াত ইমানবোৰ সুযোগ্য কৰ্মচাৰী থাকোঁতে গুৱাহাটীৰ অচিনাকি বন্ধু এজনে কেনেকৈ ইমানবোৰ কাম চম্ভালিব পাৰিব? মই এটা নিজেই ব্ৰাঞ্চ চলাই আছোঁ, গতিকে মই গুৱাহাটীত গৈ কাম কৰাৰ একেবাৰে লালসা নাই। কিন্তু কোম্পানীৰ আন মানুহতো আছে। এই ক্ষেত্ৰত মই শৰ্মিলাৰ নামটো প্ৰস্তাৱ কৰিব বিচাৰিছোঁ। তেখেতে ভাল কাম কৰি আছে আৰু তেখেতৰ ৰেকৰ্ডো ভাল। তেখেত নহ'লেও অফিচৰ আন কাৰোবাক। ঠিক আছে, কথাটো মই মৃত্তিকৰ লগত আলোচনা কৰিব লাগিব আৰু মোৰ বিশ্বাস মৃত্তিকে লোৱা সিদ্ধান্ত ভুল হ'ব নোৱাৰে। এই সকলোবোৰ বিষয়ে আমি আকৌ এবাৰ আলোচনা কৰিব লাগিব। আজিলৈ হ'ব। তুমি নিজকে কণ্ট্ৰল কৰা, এনেকৈ কান্দি থাকিলে কি হ'ব? ধৰি লোৱা সেই সন্তানটো আমাৰ কপালতে নাছিল আৰু কপালত নথকা বস্তুটোতো জোৰ কৰি নাপায়। কপালত নাছিল নে আমি পায়ো হেৰুৱালো? মানে ভগৱানে আমাক ঠিকেই দিছিল, কিন্তু তোমাৰ কাৰণে হেৰুৱাব লগা হ'ল। মই কি কৰিলো? কি কৰিলো মানে? তুমি প্ৰথম অৱস্থাৰ পৰাই মোৰ মতৰ বিপৰীতে আছিলা। তুমি বিচৰা নাছিলা যে মই মাহো। সেয়া মই দুয়োৰে ভালৰ কাৰণে কৈছিলো, কিন্তু পাছলৈ মই দেখুৱাবলৈ তুমি এক্টিং কৰিছিলা, কিন্তু মনে মনে তুমি মোৰ পেটৰ সন্তানটি কেতিয়াও বিচৰা নাছিলা। শুন, গুণগুণ, আৰে ৰবা, তুমি শুই থাকাচোন। নাই, কিমান আৰু শুম, আমনি লাগিছে। ৰবা এক ছেকেণ্ড, আউজি দিয়া। অ'কে, চাওঁ এখন দি দিওঁ, তেতিয়াহে অলপ আৰাম পাবা। ঠিক আছে, এতিয়া তোমাৰ চাগে আমনিয়ে লাগিছে। ৰবা, তোমাক মই কবিতা এটা শুনাওঁ। অতনু ভট্টাচাৰ্যৰ কবিতা মই ভাল পাওঁ। কোনটো ভাল হ'ব? এক ছেকেণ্ড, প্ৰাপ্তিয়ে জীৱনৰ শেষ কথা নহয়। যি শোকৰ ৰ'দত পোৰা নাই, জুৰিলি জুপুৰি হোৱা নাই দুখৰ বৰষুণত, যি শংকিত হোৱা নাই, ভাল পোৱাই যাক ব্যাকুল কৰা নাই, অপেক্ষাই যাক উদ্বাউল কৰা নাই, যাৰ বাবে নদীবোৰ মাথো নদী, শিলবোৰ মাথো শিল, যাৰ বাবে সমগ্ৰ পৃথিৱী মাথো মাটিৰ ভূগোল। আজি তোমাৰ কাৰণে মই মোৰ আহিবলগীয়া সন্তানটিক হেৰুৱালো। শুন, তুমি মোক মিছা অভিযোগ এটা কিয় দিছা? মোৰ ভুল কত? মোক ডক্টৰ ওচৰলৈ লৈ যোৱাতকৈ তুমি তোমাৰ কামটোতহে বেছি গুৰুত্ব দিলা। এয়া তোমাৰ স্বাৰ্থপৰতা বাহিৰে কি? আৰে, তুমিয়েতো মোক সদায় কাম এটা বিচাৰিবলৈ কৈ আছিলা। কৈছিলো, আৰু সেইটোৰে সুবিধা লৈ আজি তুমি প্ৰয়োজনতকৈ বেছি দেৰিকৈ আহিলা। তুমি নহয় খঙত মই নিজে ডক্টৰ ওচৰলৈ যাব খোজোতে ষ্টেপ বুক কৰিলো। এতিয়া কোৱা, ভুলটো তোমাৰ নে মোৰ? শুন, তাৰমানে তুমি কি ক'ব বিচাৰিছা? তোমাৰ পেটৰ সন্তানটি মই নষ্ট কৰিম? সেইটোৱে সঁচা। চোৱা, এতিয়া তুমি যি বিচাৰিছিলা সেইটোৱে হ'ল। মানুহে নিজৰ সন্তানৰ কাৰণে কিমান ত্যাগ স্বীকাৰ কৰে, আৰু তুমি তুমি মোক বহুত দুখ দিছা পলা। মোৰ অৱস্থাটো তুমি এতিয়া বুজি নাপাবা। কিমান যে সপোন দেখিছিলোঁ মই পেটৰ সন্তানটিক লৈ, তুমি সকলো শেষ কৰি দিলা। মোৰ জীৱনলৈ অকণমান পোহৰ নামি আহিছিলহে, এতিয়া তাকো অন্ধকাৰ কৰি দিলা। গুণগুণ, তুমি তোক এইবিলাকত সোমাবলৈ কোনে কৈছে? আনৰ কথা শুনি নিজৰ ঘৰৰ মানুহবিলাকৰ কথা এনেকৈ কোৱাটো মোৰ পছন্দ নহয়। মা, তুমি তই তোৰ নিজৰ কাম কৰ। আৰু শুন,
এনেকৈ ৰাতি ৰাতি ঘূৰি ফুৰাটো বন্ধ কৰ। তাৰ মানে তুমি কি ক'ব বিচাৰিছা? মোৰ যি অৱস্থা সেয়া মোৰ কৰ্মৰ ফল। তোমাৰ লগত যে মই গুচি আহিছো সেয়া মই পাপ কৰিছো। মোৰ যে সন্তানটিক হেৰুৱাইছো সেয়া তাৰ পৰিণাম। মই তেনেকৈ ক'ব খোজা নাই গুণগুণ। আৰু কি ক'ব খুজিছা তুমি? হেৰি, আপুনি মই কোৱা কথাটো কোনো গুৰুত্বই নিদিলে। কোনটো কথা? গুণগুণহঁতৰ ঘৰলৈ যোৱা কথাটো। মই গুৰুত্ব নিদিয়া নহয়, কিন্তু আজি অফিচৰ পৰা ওলাবলৈ সময় নাপাওঁ, কালিলৈ যাম দিয়া। সঁচাকে কৈছেনে? মই কিন্তু তেখেতক ফোন কৰি কৈ দিম। অর্ধাঙ্গিনী আগবঢ়ালে আইডিয়া 4G, ডাইনাসো, টিভিএস আপাচি, মেড ব্লু, নিহার জ্যাসমিন, ট্রান্স, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার। পূজার হাজে সাজি উঠক মন সকলোরে, প্রতি উৎসবতে বিগ বাজার, হকিন্স ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার।